আজি বাসন্তী পূজাৰ মহানৱমী পূজা, গতিকে মহানৱমী পূজা উপলক্ষে মই প্ৰতি বছৰে বাসন্তী পূজা ঘৰতে কৰোঁ। গতিকে ঘৰৰ এই গৃহৰ পূজাত ব্যস্ত হৈ আছোঁ আৰু এই অঞ্চলৰ স্থানীয় ৰাইজ বা শুভাকাংক্ষী ভক্তপ্ৰাণ ৰাইজ ইয়ালৈ আহিছে আৰু মই আশা ৰাখিছোঁ যে দেৱী মাৰ কৃপাত সকলোৰে আগন্তুক দিনবিলাক সুখময় হওক, মংগলময় হওক, তাকে কামনা কৰিছোঁ। চাওক, দুৰ্গা পূজাটো শক্তি পূজা, আমাৰ পৰিয়ালৰ বহুত পুৰণা পূজা আৰু দুৰ্গা পূজাটো আমাৰ বহুত আগৰ পৰাই কৰে আৰু মোৰ ঘৰতো এই বাসন্তী পূজা বহু বছৰৰ পৰা কৰি আহিছোঁ আৰু যোৱা কেইবছৰো ইয়াতে, যদিও মোৰ ঘৰৰ পূজা তথাপিতো যিহেতু বিধায়কৰ ঘৰৰ পূজা, গতিকে এইটোতো আৰু অলপ ৰাজহুৱা পূজাৰ দৰে হয়। গতিকে পৰিয়ালৰ পূজা, কিন্তু ওচৰৰ সকলো মানুহ আহে আৰু এইকেইটা দিনত মই গোটেই অঞ্চলৰ মানুহক লগো পাওঁ, পৰিয়ালবৰ্গকো লগ পাওঁ আৰু ভাল লাগে পূজাৰ সময়ত সকলোকে লগ পোৱাৰ কাৰণে। অহাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়া নলবাৰীৰ এখন বাসন্তী পূজালৈ আহিব, আমাৰ বগৰীহাটী বাসন্তী পূজালৈকে তেখেতে দেৱী মাৰ আশীৰ্বাদ ল'বৰ কাৰণে আহিব। এই অঞ্চলৰ স্থানীয় ৰাইজে বহুদিন ধৰি তেখেতক এই পূজাখনৰ কাৰণে নিমন্ত্ৰণ কৰি আহি আছিল আৰু সময় উলিয়াই কাইলৈ প্ৰায় 2 বজাত মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়ালৈ আহিব দেৱীৰ আশীৰ্বাদ ল'বৰ কাৰণে। Thank you.